কৃষ্ণ, ও হরি, ও রাম, আজির এই বৈকুণ্ঠ দুটয় উপবিষ্ট এই গুরু মূর্তি সমস্ত ভাব বান্ধবক আমি ভক্তি ভরা সেবা নিবেদন করছো। সেবকী উৎপল দাধরা বাপর গৃহর সমস্ত সদস্য আর আজি এই অনুষ্ঠান ভাগত সহায় সহযোগিতা আগবহা সমস্তজনকে আমার ভক্তি ভরা সেবা জানাইছো। এই অনুষ্ঠান ভাগ পরিচালন করে থাকা শ্রদ্ধার দিলীপ বরুয়া বাপজনাক আমার সেবা নিবেদন করছো। সেবা নিবেদন করছো দূরণির পর আহি ভাগবত পাঠ আর নামেরে হরির চরণ সেবা করা শ্রদ্ধার পুরন্দর হাজরিকা বাপজনাক আমি সেবা নিবেদন করছো। বিভিন্ন প্রান্তর পর আহি এই অনুষ্ঠানত সেবা ধরা সমস্ত সেবকীকেই আমি সেবা জানাই ভাগবতর প্রথম স্কন্ধর ইতিমধ্যেই কুন্তির কৃষ্ণ স্তুতি শ্রদ্ধার ভাব জানাই এই পদ পর্যালোচনা তেখেতে করে গেছে। ভাগবতর প্রথম স্কন্ধর আধ্যাত্মিক তত্ত্বর শিরোমণি স্বরূপ এই ভাগবত মত্যর শাস্ত্র নহয়, এই শাস্ত্র ভাগ বৈকুণ্ঠর। বৈকুণ্ঠ ভগবান বিষ্ণুর এটি নাম, বৈকুণ্ঠ ভগবান বিষ্ণুর নিবাস এক পবিত্র স্থান। বৈকুণ্ঠ ব্রহ্মাণ্ডর ভিতরত নহয়, বৈকুণ্ঠ সৃষ্টিকর্তায় সৃষ্টি করা তিনি গুণময় বৃত্তির বিনাশশীল এই ব্রহ্মাণ্ডর পরা মুক্ত। আমি প্রত্যেকেই অবিনাশী ঈশ্বরের অংশস্বরূপ। অবক্তাদীনি ভূতানি ব্যক্ত মধ্যানি ভারত, আমি প্রত্যেকেই অব্যক্ত ঈশ্বরের আত্মারূপ তত্ত্বরূপ। হয়তো জীবনের কোনো পাপর কারণে, হয়তো জীবনত করা কিছু ভুলের কারণে, হয়তো হরির ইচ্ছার কারণে আমি এই মত্যত আকৌ নর হয়ে জন্ম লবলগা হয়েছে সকলে। এই বৈকুণ্ঠর কল্পতরো ভাগবত শাস্ত্র, ভগবান কৃষ্ণর শ্রীমুখর বাণী গীতা শাস্ত্র যদি কেনেবাকে মনুষ্যই শ্রবণ কীর্তন করে এই শাস্ত্র নয়, এই শাস্ত্রর বিচার, এই শাস্ত্রর তত্ত্বয় আমাক জানাইছে জন্ম মৃত্যুর আয়াজাত চক্রর পরা এই জীববিলাকক মুক্ত করে লৈ যায়। আর তার প্রমাণ পাঁচ শতাধিক বছর ধরে জীবন জি থকা ভীষণ প্রতিজ্ঞা করে পিতামহ হয়ে ভীষ্ম হয়ে কৌরব সকলের জীবনজোড়া অহংকারের সিংহাসন খনকে রক্ষা করে থাকিম বলে প্রতিজ্ঞা করা মনের ভ্রমরূপ বাক্যর জেদ কোনোদিন ত্যাগ নকরা ব্রহ্মচর্য পালন করেও বাক্যর জেদক কোনোদিন মনের পর আঁতর করব নিবিচরা অহংকারক রক্ষণশীল হিসাবে রাখি থাকা মহাভারত শাস্ত্রর এটি ব্রহ্মচর্য স্বরূপ জটিল চরিত্র। শান্তনুর কুলর নন্দন পুত্র হিসাবে অষ্টম গঙ্গা মাতার পুত্র মহাভারত শাস্ত্রত যিজনে ১৮ দিনের কুরুক্ষেত্রর যুদ্ধ ১০ দিনের সেনাপতি হয়ে মনুষ্যর জীবনের তত্ত্বক প্রতিনিধিত্ব করে ভগবান কৃষ্ণ ঈশ্বর বলে জনা সত্ত্বেও বুঝা সত্ত্বেও কৃষ্ণর পক্ষলে আহি কৃষ্ণর পক্ষর হয়ে যুদ্ধ নকর বলে যিজন ভ্রমিত হয়ে ১০ দিন সেনাপতি হয়ে রই থাকিলে সেইজন ভকতস্বরূপ গঙ্গার পুত্রস্বরূপ ভীষ্মর জীবনের অন্তিম তত্ত্ব ভাগবতর প্রথম স্কন্ধত। জীবনের অন্তিম লক্ষ্য কি? জীবনের অন্তিম লক্ষ্য উপনিষদর মতে মুখ্য সাধন।
ধৰ্ম অৰ্থ কাম আৰু মুখ্য। আমাক আত্মাৰূপেৰে ধাৰণ কৰি আছে হৰিয়ে, সেইটো কাৰণে চতুৰ্বৰ্গৰ প্ৰথমটোৱেই হ'ল ধৰ্ম। এই ধৰ্মই যদি আমাক ধাৰণ কৰি ৰাখিছে, ধৰ্মই ধাৰণ কৰাৰ অৰ্থই হ'ল যে আমাক লৈ যাব মুখ্য ধামলৈ, এইটো কাৰণে চতুৰ্বৰ্গৰ শেষৰটোৰ নাম হ'ল মুখ্য। মহাভাৰত শাস্ত্ৰৰ মূল তত্বৰূপ ন্যায় নীতি আৰু সদাচাৰ। শাস্ত্ৰভাগৰ নামটো যদিও মহাভাৰত, বেদৰ তত্বৰূপেৰে, জ্ঞানৰ তত্বৰূপেৰে, পাণ্ডৱ আৰু কৃষ্ণৰ ভক্তি প্ৰতিষ্ঠাৰ তত্বৰূপেৰে এই মহাভাৰত হ'ল বেদৰ ভিতৰত পঞ্চম বেদ। পঞ্চম বেদৰ পৰম তত্ব বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰৰ প্ৰথম স্কন্ধত আহি মুখামুখি হৈছে ভীষণ জীৱনৰ ভীষণ তত্ব, ভীষণ জীৱনৰ ভীষণ পৰিণতি, ভীষণ জীৱনক মুখ্যৰূপী কৃষ্ণৰ চৰণ পদ্মত বিলীন কৰি দিয়াৰ এক অনন্য সুযোগ। সেইটো কাৰণেই পাঠভাগৰ শীৰ্ষ ৰচা হ'ল ভীষ্ম মুখ্য উৎসৱ কথন। বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰই ভ্ৰমিত জীৱবিলাককো মুখ্য সাধনেৰে ঈশ্বৰৰ পবিত্ৰতাৰ ভাগ দি বৈকুণ্ঠ ধামলৈ নিয়াৰ ব্যৱস্থা কৰে। সেইবাবেই মুখ্যনৰ তত্বৰ কাৰণে সৰসজ্জাত শুই থকা এই পিতামহৰূপী ভীষ্মৰ চৰিত্ৰৰ তত্বৰে নহয়, জীৱনবোধৰ জটিল তত্বৰে আমাকো বুজাব বিচাৰিলে। আমাৰ দেহ তিনি গুণময়, তিনি গুণময় দেহটো কি, তিনিটা কোণ, ৰাজসিক তামসিক আৰু সাত্বিকে তিনিটা কোণেৰে আমাৰ জীৱন তত্ব গঠিত। এই তিনিটা গুণৰ তত্বত থাকিও নিৰ্গুণ হৰিক যি উপাসনা কৰে, সেই প্ৰকৃতিৰূপা ভক্তিময় দেৱীগৰাকীৰ নাম কি, কুন্তী। তিনিটা গুণ, সেইটো কাৰণে নামটো কুন্তী। এই তিনিটা কোণৰ তত্বক ঈশ্বৰ তত্বলৈ নিব লাগিব, সেইটো কাৰণে পাণ্ডৱসকলে ৰচনা কৰা ৰাজ্যখনৰ নাম ৰখা হৈছিলে কি, ইন্দ্ৰপ্ৰস্থ। এই প্ৰস্থ নামৰ তত্বটো 180 ডিগ্ৰী, ভূমি বাহুৰাল ত্ৰিভুজৰ 180 ডিগ্ৰী। আমাৰ জীৱনটোকো আমি এই ভূমিতেই পঞ্চভূতত পেলাই আত্মাৰূপী শিশিকে কৃষ্ণৰ পবিত্ৰ তত্বলৈ আমি যাত্ৰা কৰিব লাগিব। সেইবাবেই জীৱন হ'ল এটা প্ৰাৰ্থনা, জীৱন হ'ল কৃষ্ণ তত্বক সাক্ষাৎ কৰা এটা উপহাৰ, জীৱন হ'ল পঞ্চ পাণ্ডৱৰ দৰে পুণ্যময় বৃত্তিবিলাকক জীৱন ক্ষেত্ৰত প্ৰতিষ্ঠা কৰি ধৰ্মৰূপেৰে আত্মাৰ তত্ব, ভীমৰূপেৰে বুদ্ধিৰ তত্ব, অৰ্জুনৰূপেৰে আত্মদৰ্শন আৰু ঈশ্বৰত শৰণাপন্ন, ন্যায় নীতি সদাচাৰ ৰূপেৰে নকুল, সৎসংগ সহিষ্ণু ধৈৰ্যশীল আৰু বিনম্ৰ তত্বৰূপেৰে সহদেৱ, এই পাঁচটা তত্বক প্ৰতিপালন কৰি কুন্তী আৰু মাতৃস্বৰূপ জীৱন সংস্কাৰ আৰু মনন সংস্কাৰ, এই দুই সংস্কাৰৰ তত্বৰে ভাগৱতৰ প্ৰথম স্কন্ধত কৃষ্ণৰ স্তুতি কাৰ যোগেদি দিছে, কুন্তী মাতাৰ যোগেদি দিছে। যদি ভগৱান কৃষ্ণৰ স্তুতি হয়, উপাসনা হয়, গুণ গান আৰু গৰিমা প্ৰকট হয়, আমাৰ ভীষণ এই ভ্ৰমিত জীৱনবিলাক কৃষ্ণস্বৰূপ ঈশ্বৰৰ অৰুণ চৰণ দৰ্শন কৰাৰ লগতে ভগৱান কৃষ্ণক উপাসনা কৰিবলৈকে আমি এই জীৱন পাইছিলোঁ, এই তত্ত্ববোধৰ পৰিচয় আমি সমস্তৰ মাজত বিলাই এই সৰৰূপী দেহাটোক সৰসজ্জাতেই শুৱাই আমি গুচি যাব লাগিব ভগৱান কৃষ্ণৰ অৰুণ চৰণৰ ফালে। সংক্ষেপে ভীষ্মস্বৰূপ পিতামহৰ ভীষণ জীৱন তত্বৰ মুখ্যস্বৰূপ জীৱনৰ যি আমাৰ প্ৰত্যেকৰে লক্ষণ, এই লক্ষণক ভাগৱতৰ প্ৰথম স্কন্ধতেই আমাক আগবঢ়াইছে কৃষ্ণ। কৃষ্ণ এৰাম গোত্ৰ হত্যা পাত কক ৰিয়াজু ধীষ্ট
মাধৱৰ প্ৰভু দেন ভৈল বুধি স্থিৰ অধিক বুলন্ত কৰি কৃষ্ণ কবিচাত বুজিলো তোমাৰ প্ৰভু হবে কুট নাট কান্দন্ত কৰিলো বুলি সুহৃদ বিঘাত ব্যাসৰো বাক্যত নাহি ৰাজাৰ সঞ্জাত কৰন্তে যতে ক যজ্ঞ যুগ প্ৰায় চিত্ৰ নাহি শান্তি তথাপিতো নিপতি চিত্ৰ হেৰাম ঈশ্বৰৰ ইচ্ছা কোনে কৰাইবে নিৰোধ ভীষ্মৰ মুখে অংক কৰাই বু প্ৰবুধ হেন মনে আলো সন্ত ঈশ্বৰ মাধৱে ও গৈলা কুৰু খেতক পান দবস বান্ধৱে কুন্তি আদি কৰি নাৰী সবে গৈলা লৰি মহাভাগৱত ভীষ্ম জড়িত আছে পৰি এ ৰাম দেখিলা ভীষ্ম কৰ্যাত আচন্দে ও যেন পুৰন্দৰ পাত হৈল স্বৰ্গ হন্তে যত দেৱ ঋষি ৰাজ ঋষি বৰ্ম ঋষি ও নাৰদৰ প্ৰমুখ্যতে মিলিলা হৰিষি এতিয়া মইনে বহুত পঢ়িছে বেছি পঢ়ি আছে কৃষ্ণ ভীষ্মৰ মুখ্য উৎসৱ কথন আমাক আধ্যাত্মিকভাৱে ভাগৱতে জনাইছে যদি কোনো কৰ্ম কৰি এই কৰ্মৰ দ্বাৰা আমাৰ যদি মন স্বচ্ছ সুস্থ আৰু ধীৰ স্থিৰ নহয় তেতিয়াহ'লে সেই কৰ্ম হৰিৰ কৰ্ম নহয় হৰিত অৰ্পিত কৰ্ম যদি নহয় তেতিয়াহ'লে কৰ্মৰ লগত কৰ্মৰ বন্ধন থাকি যায় এই কৰ্ম বন্ধনৰ পৰা ভাগৱতৰ প্ৰথম স্কন্ধত পাণ্ডৱসকলক মুক্ত কৰি দিব বিচাৰিছে বৈকুণ্ঠপতিয়ে জগতৰ শ্ৰীহৰি কৃষ্ণই কৃষ্ণই যুদ্ধখন কৰাইছে তত্ত্বগত দিশক বুজাইহে যে মই জগতৰ শ্ৰীহৰি কৃষ্ণ দুটা তত্ত্বত থাকিম এটা তত্ত্বত মই এঘাৰ অক্ষহীনী সৈন্য হ'ম
আৰু এটা তত্ত্বত মই সপ্ত ঐক্যখিনি শূন্য হ'ম। বস্তুখিনি বাসুদেৱ কৃষ্ণৰে, য'ত এঘাৰ ঐক্যখিনি আছে সেইফালে থকা সেনাপতিৰ সংখ্যা পাঁচজন, য'ত সপ্ত ঐক্যখিনি আছে সেইফালে থকা সেনাপতিৰ সংখ্যা কেৱল এজন। ধৃষ্টদ্যুম্ন, দ্ৰুপদ, দ্ৰৌপদী আৰু দ্ৰৌপদীৰ ভাতৃ, নাম ধৃষ্টদ্যুম্ন। দ্ৰুপদ এক ঈশ্বৰৰ গভীৰ সাধনময় তত্ত্ব, দ্ৰুপদা মানে বেদমন্ত্ৰ। এই বেদমন্ত্ৰৰ তত্ত্বই কি কয়? বেদমন্ত্ৰৰ তত্ত্বই কৈছে এক ঈশ্বৰৰ উপাসনা। সেইটো কাৰণে দ্ৰুপদীৰ নাম তিনিটা, বেদৰ মন্ত্ৰৰ তত্ত্বৰূপ নাম কি? দ্ৰৌপদী। বেদৰ মন্ত্ৰৰ সাৰ ৰূপ নামটো কি? কৃষ্ণা। শ্ৰীহৰি কৃষ্ণক ভজি তাৰ কায় বাক্য আৰু মন ভকতীৰ প্ৰেমত লীন গৈছে, সেইটো কাৰণে কৃষ্ণা। আৰু নামটো কি? নামটো যজ্ঞখিনি, জীৱন যজ্ঞ গতিক্ৰমী পুণ্যময় পবিত্ৰীবিলাকক স্বামীৰূপেৰে স্বীকাৰ কৰি নিজৰ জীৱনক কৃষ্ণৰ চৰণত সদায় নিমজ্জিত কৰি দিয়াৰ ব্যৱস্থাৰে তেওঁৰ নাম হ'ল পাঞ্চালী। এই পঞ্চ পাণ্ডৱৰ লগত থকা পাঁচটা তত্ত্ব, বাসুদেৱ কৃষ্ণৰ লগত থকা এটা তত্ত্ব আৰু সেনাপতি ধৃষ্টদ্যুম্নৰ লগত থকা অন্যটো তত্ত্ব, মুঠ তত্ত্ব হ'ল সাতটা। এই সাতটা তত্ত্বই হ'ল সপ্ত ঐক্যখিনি। জগতৰ শ্ৰীহৰি কৃষ্ণস্বৰূপ ঈশ্বৰৰ জ্ঞান ভক্তি আৰু বৈৰাগ্যৰ তত্ত্বক যি সাবুতি ল'লে, ভগৱান কৃষ্ণস্বৰূপ দ্বাৰকাধীশক যি জয় কৰি আনি কুৰুক্ষেত্ৰৰ জীৱন যুদ্ধস্বৰূপ ঈশ্বৰৰ তত্ত্বৰূপত সাৰথি কৰি জীৱনক ভক্তিত সাৰোগত কৰি ল'লে, এঘাৰ ঐক্যখিনি তত্ত্বটো হ'ল আমাৰ কৰ্মৰ বন্ধন, সপ্ত ঐক্যখিনি তত্ত্বটো হ'ল কৰ্ম বন্ধনৰ পৰা মুক্তি। সেইটো কাৰণে পঞ্চ পাণ্ডৱে বনবাস খাটিল, লগতে খাটিল অজ্ঞাতবাস। ক'ত খাটিছিলে? মৎস্য দেশত, বিৰাট ৰাজ্যত, বিৰাট বিভূতিস্বৰূপ জগতৰ শ্ৰীহৰি কৃষ্ণৰ তত্ত্বৰূপ আমাৰ এই দেহটো। এই পঞ্চভূতৰ দেহ তত্ত্বৰ নাম হ'ল পাঞ্চালী। এই পাঞ্চালীৰূপী পঞ্চভূতৰ দেহ তত্ত্ব প্ৰতিষ্ঠিত হৈ আছে আত্মাত, এইটো কাৰণে আত্মাৰ তত্ত্বৰ নাম ধৰ্ম। যিকোনো দিন জীৱনত ধৰ্মবোধক ত্যাগ নকৰিলে, ধৰ্মৰ পৰা বুদ্ধি আৰু মন উদাৰ হয়, বুদ্ধি আৰু মন উদাৰ বিশাল যদি হয় তেতিয়াহ'লে সি ভীষণ ৰূপ লয়, সেইটো কাৰণে ভীমৰ সমান বলি কোনো নাই। এয়াই হ'ল মনোবল, এয়াই হ'ল বুদ্ধিবল, ধৰ্মৰাজ যুধিষ্ঠিৰৰ প্ৰথমজন ভাতৃ। বুদ্ধি যদি শুদ্ধ হয়, বুদ্ধি যদি ধৰ্মত আশ্ৰিত হয় তেতিয়াহ'লে আত্মদৰ্শন লাভ হ'ব, এই আত্মদৰ্শন হ'ল অৰ্জুন। এইটো কাৰণে ভগৱান কৃষ্ণই আত্মদৰ্শীজনক গীতা দান কৰিলে। এই তিনিজন হ'ল কুন্তীৰ তনয়, তিনিটা গুণময় বৃত্তিৰ পৰা মুক্ত কৰা তিনিজন পুত্ৰ, আৰু দুজন পুত্ৰ হ'ল মাতৃৰ। মাতৃ মানে মনন সংস্কাৰ, মাতৃ মানে ভাৱ সংস্কাৰ, মাতৃ মানে চিন্তন সংস্কাৰ। এইটো কাৰণেই আমাৰ কৰ্তব্য হ'ব লাগিব সাত্বিক, চিন্তন ভাৱ আৰু মনন হ'ব লাগিব শুদ্ধ। এই শুদ্ধ মনৰ ভাৱবোধৰ নামটো হ'ল মাতৃ। মনত থাকে ন্যায় নীতি আৰু সদাচাৰ, মাতৃৰ প্ৰথম পুত্ৰ হ'ল নকুল। এই ন্যায় নীতি আৰু সদাচাৰ যদি প্ৰতিষ্ঠা হয় তেতিয়াহ'লে আমাৰ জীৱনত সৎসংগ ৰূপেৰে সহিষ্ণুতা, ধৈৰ্য, বিনম্ৰ, পবিত্ৰতা, এই গুণবিলাকক আমি প্ৰতিপালন কৰিম, যিজনৰ নাম ৰখা হ'ল সহদেৱ। পঞ্চ পাণ্ডৱৰ পাঁচটা তত্ত্ব, ষষ্ঠ তত্ত্ব হ'ল ধৃষ্টদ্যুম্ন। পাণ্ডৱ পক্ষৰ সেনাপতি
এছ এক ঈশ্বৰৰ কৃষ্ণময় তত্ত্বক সেনাপতি ৰূপেৰে যিজনে সদায় সুৰক্ষিত কৰিব। ক'ৰ পৰা উৎপত্তি হ'ল? ধ্ৰুপদৰ যজ্ঞৰ পৰা উৎপত্তি হ'ল। এক ঈশ্বৰক সন্তুষ্ট কৰিবৰ কাৰণে যি জীৱন যজ্ঞক সদায় অতিবাহিত কৰে সেইজন ৰজাৰ নাম ৰখা হৈছিলে ধ্ৰুপদ। এক ঈশ্বৰৰ সেৱা, এক ঈশ্বৰৰ উপাসনা, এক ঈশ্বৰত আশ্ৰয়। এজন কৃষ্ণই য'ত সাৰথি হৈ থাকিব তাত আৰু দ্বিতীয় বস্তু প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। এয়া হ'ল ধৃষ্টদ্যুম্ন স্বৰূপ পাণ্ডৱসকলৰ 18 দিনৰ সেনাপতি, 11 ঐক্যহিনী। যিহেতু ভীষ্মৰ মুখ্যন, এই প্ৰথম তত্ত্ব হ'ল কোন? কৌৰৱ পক্ষৰ প্ৰথমজন সেনাপতি। কৌৰৱ পক্ষৰ প্ৰথমজন সেনাপতি হ'ল পিতামহ ভীষ্ম। এই ভীষ্ম এজন বৈষ্ণৱ, এই ভীষ্ম গংগাৰ পুত্ৰ, এই ভীষ্ম পবিত্ৰ ভকতিৰ তত্ত্বৰে পূৰঠ। কিন্তু আমাৰ মনত থকা ভ্ৰম, আমাৰ মনত থকা ঈশ্বৰ ভক্তিৰ বিমুখ তত্ত্ববিলাকক বুজাবৰ কাৰণে, মই কৃষ্ণক জানো, কৃষ্ণক বুজো, জগতৰ শ্ৰীহৰি কৃষ্ণ, জগতৰ ঈশ্বৰ এইটো মই অনুভৱ কৰোঁ, কিন্তু মোৰ ৰাজসিক ভোগ বিলাস আৰু আনন্দৰ সিংহাসনখনক মই সদায় সুৰক্ষিত কৰিম। এইটো কাৰণে হস্তিনাপুৰৰ সিংহাসনখনত তেওঁ মাত নামাতে কিন্তু সুৰক্ষা দিব। মাত নমতা আৰু সুৰক্ষা দিয়াৰ মাজতনো পাৰ্থক্য কি? কথাটো একেটাই হ'ল। গতিকে 10টা ইন্দ্ৰিয়ৰ লক্ষণক প্ৰতিনিধিত্ব কৰিলে পিতামহ ভীষ্মই। 10টা ইন্দ্ৰিয় বাহ্যিকমুখী, 10টা ইন্দ্ৰিয় কেৱল মনৰ সুখ আৰু মনৰ আনন্দকেই বিচাৰে। ভগৱান কৃষ্ণ হ'ল আত্মা সুখ, ভগৱান কৃষ্ণ হ'ল আত্মাৰ আনন্দ পৰম তত্ত্ব। এই তত্ত্বক ভীষ্মই জানে কিন্তু বাক্যত বন্দী। বাক্যৰ জেদ যদি থাকে তেতিয়াহ'লে পাপ সঞ্চয় হয়। আজীৱন ব্ৰহ্মচাৰ্য ব্ৰত পালন কৰিও বাক্যৰ জেদক তেওঁ ত্যাগ নকৰাৰ কাৰণে পিতামহ ভীষ্মৰ সেই জনমতো পাপ সঞ্চয় হৈছিলে। ভগৱান কৃষ্ণই বুজায়ো দিছিলে, তুমি তোমাৰ বাক্যৰূপী জেদ নেৰা, কিন্তু মই এৰি দিম, চোৱা, মই অস্ত্ৰ নধৰো বুলি প্ৰতিজ্ঞা কৰিছিলোঁ, কিন্তু তোমাৰ বাক্যক ৰাখিবলৈ গৈ মই মোৰ প্ৰতিজ্ঞাক ভংগ কৰি দিলোঁ। এই বাক্য সদায় কৃষ্ণত অৰ্পিত হ'ব লাগিব। কৃষ্ণত অৰ্পিত বাক্যত কেতিয়াও বন্ধন নাথাকে। হে হৰি, মুখেৰে যি বাক্য প্ৰকাশ হ'ব তোমাৰ তত্ত্ব হ'ব, মুখেৰে যি বাক্য প্ৰকাশ হ'ব সত্যৰ সন্ধান হ'ব, মুখেৰে যি বাক্য প্ৰকাশ হ'ব সেয়া তোমাৰ উপাসনা হওক। কোনো জেদ, কোনো ভ্ৰমযুক্ত বাক্য আমাৰ যাতে মুখেদি প্ৰকাশ নহয়। সেইটো কাৰণে 10 দিনৰ সেনাপতি হৈ পিতামহ ভীষ্মই অৰ্জুনৰ পুৰুষাৰ্থক ত্যাগ কৰালে বাসুদেৱ কৃষ্ণই। পুৰুষাৰ্থৰ তত্ত্বটোৰ নাম ৰখা হ'ল শিখণ্ডী। সেইটো কাৰণে যুদ্ধত কাক বহুৱাই আনিবলৈ কৈছিলে? ৰথত শিখণ্ডীক বহুৱাই আনিবলৈ কৈছিলে। ইয়াত তত্ত্বৰূপ যদি অস্ত্ৰ নধৰাজনক অস্ত্ৰৰে প্ৰহাৰ কৰা হয় তেতিয়াহ'লে পুৰুষাৰ্থক ত্যাগ কৰা হয়। ভীষ্মই অস্ত্ৰ নধৰোঁ বুলি ক'লে 10 নম্বৰ দিনা। 9 নম্বৰ দিনালৈকে যদি যুদ্ধত জিকে জিকিব, 10 নম্বৰ দিনাখন আৰু মই কেতিয়াও অস্ত্ৰ নধৰোঁ, কিন্তু যুদ্ধক্ষেত্ৰলৈ যাম। যুদ্ধক্ষেত্ৰলৈ গ'ল কিন্তু তেওঁ ধনু নধৰিলে। আৰু ভগৱান কৃষ্ণই আজ্ঞা কৰিলে, হে অৰ্জুন, তুমি মোক সাৰথি কৰি আনিছা আৰু তুমি যুদ্ধ কৰিবলৈ আহিছা, তুমি ভীষ্মৰ পক্ষত তুমি এতিয়া তেওঁক নিধনৰ কাৰণে শৰ মাৰিব লাগিব। অৰ্জুনে কান্দি কান্দি কৃষ্ণৰ বাক্য ৰক্ষা কৰিলে। কৃষ্ণৰ বাক্য ৰক্ষা হ'ল কিন্তু পুৰুষাৰ্থ ত্যাগ হ'ল। পিতামহে অস্ত্ৰ ধৰা নাছিলে, তেওঁ অস্ত্ৰ ধৰিলে। এই পুৰুষাৰ্থ কি বস্তু? এই পুৰুষাৰ্থ হ'ল কৃষ্ণ, এই পুৰুষাৰ্থ হ'ল কৃষ্ণৰ তত্ত্ব। যদি কৃষ্ণৰ বাক্য ৰক্ষা কৰি দিয়া হয় তাতকৈ ডাঙৰ পুৰুষাৰ্থ এই জগতত একো নাই। অৰ্জুনে কৃষ্ণৰ বাক্য ৰক্ষা কৰিছিলে। এই তত্ত্ববোধক আমাক বুজাই ভাগৱত শাস্ত্ৰৰ প্ৰথম স্কন্ধত ভীষ্মৰ মুখ্যন তত্ত্বৰে যুদ্ধখনত বহুত লোকৰ মৃত্যু হ'ল। ধৰ্মৰাজ যুধিষ্ঠিৰৰ মন অস্থিৰ, গুপ্তবোধৰ পাতকৰ পৰা তেওঁ যেন মুক্ত হ'ব পৰা নাই, এই তেওঁ মন সদায় উগুল থুগুল লাগি আছে। তেওঁলোকৰ কুলপুৰোহিত হ'ল বেদব্যাস, বেদব্যাস হ'ল প্ৰণেতা পৰমেশ্বৰ। প্ৰণেতা পৰমেশ্বৰে তেওঁক উপদেশ দিছে, কি বুলি দিছে? যে তুমি যজ্ঞ কৰা, তুমি দান কৰা,
তুমি ব্ৰত পালন কৰা, এই সমস্তখিনি কৰাৰ পাছতো যুধিষ্ঠিৰৰ মন শান্ত হোৱা নাই। বাসুদেৱ কৃষ্ণই অনুভৱ কৰিলে এই জ্যেষ্ঠ পাণ্ডৱ ধৰ্মৰা যুধিষ্ঠিৰক মনক সুস্থ কৰাৰ এটাই উপায় যে মই আজ্ঞা কৰা প্ৰতিটো কথাই পুৰুষাৰ্থ, মই আজ্ঞা কৰা প্ৰতিটো কৰ্মই বন্ধনৰ পৰা মুক্ত, এই কথাটো বুজাই দিব পাৰিব। সৰসজ্জাত শুই থকা, মুখ্যন লাভৰ ইচ্ছাৰে অপেক্ষা কৰি থকা মোৰ পৰম বৈষ্ণৱ পিতামহ বিস্ময়, কুৰু বংশৰ আটাইতকৈ বেছি বৃদ্ধ তেখেত অভিজ্ঞ, অভিজ্ঞতাৰে পুৰঠ কাৰণে কৃষ্ণই তেওঁৰ ওচৰলৈ লৈ গৈছে তত্বটো বুজাই দিবৰ কাৰণে। আৰু ধৰ্মৰাজ যুধিষ্ঠিৰক এতিয়া ধৰ্মৰ প্ৰথম পৰিচয় জনাই দিলে, কি বুলি জনালে, তোমাৰ কোনো পাপ সংঘটিত হোৱা নাই। কিয় পাপ সংঘটিত নহল? তুমি কৃষ্ণৰ বাক্য ৰক্ষা কৰিলা। ভগৱান কৃষ্ণ লগত থাকোঁতেও তোমাৰ যে পাপ হৈছে, গুপ্তবোধৰ তোমাৰ অপৰাধ হৈছে, এই কথাখিনি যে তুমি ভাবিছা, এয়া তোমাৰ মনৰ অজ্ঞান। পিতামহ ভীষ্মই পাণ্ডৱৰ ঈশ্বৰ কৃষ্ণৰ পৰিচয় লাভ হবলৈ দিলে। ভীষ্মই আঙুলিটোৱাই পাণ্ডৱসকলক জনালে, আৰু বৰ আনন্দৰ কথা, বাসুদেৱ কৃষ্ণ হল মুখ্যদাতা ঈশ্বৰ, ভীষ্মৰ লগত বৰ আছে, কি বৰ আছে, যেতিয়াই ইচ্ছা কৰে তেতিয়াই মৃত্যুক আহ্বান জনাব পাৰে। ভীষ্মৰ পিতৃৰ নাম আছিলে কি? শান্তনু। শান্তনুৰ সদায় কায় বাক্য আৰু মন শান্ত আছিলে। গংগা যেতিয়া ভাৰ্যাৰূপেৰে তেওঁৰ ওচৰলৈ আহিছিলে, সাতটা পুত্ৰক সদ্যজাত অৱস্থাত গংগাত উটুৱাই দিছিলে, শান্তনুৱে কিন্তু কোনোদিন বাধা কৰা নাছিলে, তোমাৰ মনৰ ইচ্ছাৰ মই কেতিয়াও বিৰোধিতা নকৰোঁ। ভাৰতৰ মহাভাৰত কাব্যৰ ই এক বিৰল নিদৰ্শন। নাৰীৰ বাক্যত প্ৰতিবাদ নকৰা যিজন পুৰুষ, নিজৰ ভাৰ্যাৰ পবিত্ৰ ইচ্ছাক সদায় স্বীকৃতি দিয়া যিজন পুৰুষ, সেইজনৰ নাম আছিলে শান্তনু। এই শান্তনুৰ কুণলন্দন কোন? পিতামহ ভীষ্ম, আজীৱন ব্ৰহ্মচাৰী। জীৱনত সদায় নিজৰ বাক্য আৰু সত্যক তেওঁ কেতিয়াও ত্যাগ নকৰিলে। ইমান বছৰ তেওঁ জি আছে কেৱল এটা ইচ্ছা, তেওঁ কি কৰিছিলে, আগৰ দিনত অস্তবসুৰ, তেওঁ বিভাবসু আছিলে, বশিষ্ঠৰ গাভী চুৰ কৰিছিলে এই অস্তবসুৱে, তেওঁলোকৰ পাপ সঞ্চয় হৈছিলে, এই পাপৰ পৰা নিবৃত্তিৰ কাৰণে মত্যত তেওঁলোকে কি হ'ব লাগিব, মানৱ হৈ জন্ম ল'ব লাগিব বুলি বশিষ্ঠ ঋষিয়ে অভিসম্পাত দিলে। বশিষ্ঠ হ'ল প্ৰাণৰ তত্ত্ব, সেইটো কাৰণে ব্ৰহ্মাৰ প্ৰাণৰ পৰা সৃষ্টি হৈছে বশিষ্ঠ ঋষি। ব্ৰহ্মঋষি এজনেই ব্ৰহ্মঋষি, সেইজনৰ নামটোৱে আছিলে কি, বশিষ্ঠ। প্ৰাণৰ তত্ত্ব হ'ল পিতাম্বৰ, সেইটো কাৰণে তেওঁ কামনা আৰু বাসনা নাই, এই কামনা আৰু বাসনাহীন তেওঁ মনৰ গাভীৰ চিন্তন ৰূপী ভক্তিৰ সাধনা। এই গাভীৰূপী তত্ত্বৰ নাম আছিলে কামধেনু। এই কামধেনুৰূপী নিষ্কাম তত্ত্বক উপাসনা কৰিছিল প্ৰাণৰ তত্ত্বত প্ৰতিষ্ঠিত বশিষ্ঠই। অষ্টবসুৱে এই প্ৰাণৰ তত্ত্বক লাভ কৰিব নোৱাৰিছিল, ভাৰ্যাৰূপী মনৰ বৃত্তিবিলাকে তাক প্ৰাপ্ত কৰিব বিচাৰিছিল, সেইটো কাৰণে ভাৰ্যাসকলৰ ইচ্ছা হৈছিলে কামধেনু লাভ কৰিবৰ কাৰণে, তাৰ যিটো তত্ত্বগত দিশ। আৰু সাতজনক উদ্ধাৰ কৰি লৈ গুচি গ'ল মাতৃ গংগা। গংগা মানে ভক্তি, এই ভক্তিৰূপী গংগাই জীৱক উদ্ধাৰ কৰিব পাৰে, আৰু সেইটো কাৰণেই জন্ম যদি হৈছে বশিষ্ঠৰ অভিসম্পাতত, মই উদ্ধাৰ কৰি লৈ যাম বোলে কি, মই ভগৱান কৃষ্ণৰ চৰণৰ পৰা উৎপত্তি, গংগাৰ উৎপত্তি ভগৱান কৃষ্ণৰ চৰণৰ পৰা। এই অষ্টবসুৰ অষ্টমজনৰ নাম ৰখা হ'ল দেৱব্ৰত। দৈৱিক ব্ৰতবিলাকক যি জীৱনত সদায় প্ৰতিষ্ঠা কৰি দৈৱিক ব্ৰতৰে যি জীৱনক যাপন কৰিলে আৰু বাক্য ৰাখি দিলে কি ভীষণ, মই কেতিয়াও বাক্য ভংগ হ'বলৈ নিদিওঁ, সেইদিনাখনৰ পৰাহে তেওঁৰ নাম হ'ল ভীষ্ম, আকাশবাণী হৈছিল ভীষ্ম বুলি। এই ভীষণ বস্তুটোৱেই ভগৱান বিষ্ণুৰ একান্ত ভকতি, এই ভীষণ বস্তুটোৱেই ভগৱান বিষ্ণুক সাক্ষাৎ কৰা ব্ৰহ্মময় বাক্যৰ শুদ্ধ তত্ত্ব, এই ভাগৱত বাক্য ৰম্যক।
ভগবান কৃষ্ণৰ বাংময় মূৰ্তি, ভগৱান কৃষ্ণৰ বৈকুণ্ঠৰ তত্ত্বৰূপ, ঈশ্বৰ ৰূপ, ভাগৱত শাস্ত্ৰ আৰু ভগৱান কৃষ্ণ এক তত্ত্ব, ভগৱান কৃষ্ণ নিৰ্গুণ, ভাগৱত শাস্ত্ৰ নিৰ্গুণ, ভাগৱত শাস্ত্ৰৰ উদ্দেশ্যই হ'ল ভগৱান কৃষ্ণৰ চৰণ প্ৰাপ্তি। ভগৱান কৃষ্ণৰ চৰণ প্ৰাপ্তি অকলে হ'লে নহ'ব, ভগৱান কৃষ্ণৰ চৰণ প্ৰাপ্তি উৎসৱেৰে হ'ব লাগিব। ভগৱান কৃষ্ণৰ চৰণ সেৱাৰ উৎসৱ, ভগৱান কৃষ্ণৰ তত্ত্ব দৰ্শনৰ উৎসৱ, ভগৱান কৃষ্ণৰ ঈশ্বৰ তত্ত্ব লাভ কৰাৰ উৎসৱ ভাগৱতৰ প্ৰথম স্কন্ধত ভীষ্ম মুখ্য উৎসৱ কথন। আমাৰ ভীষণ এই জীৱনবিলাকৰ মুখ্য সাধন হ'ব যদিহে ভগৱান কৃষ্ণস্বৰূপ ঈশ্বৰৰ কৃপা হয়। ভগৱান কৃষ্ণই হ'ল জগতৰ ঈশ্বৰ, সমস্তজনক তেওঁ প্ৰতিপালন কৰি আছে, আত্মাৰূপী শিশিকে কৈ অষ্টদল পদ্মত তেওঁ লুকাই আছে, আমি নেদেখো কিন্তু আমাক দেখি থাকে। অন্তৰ্যামী ঈশ্বৰৰ তত্ত্বত পঞ্চ পাণ্ডৱক প্ৰকট কৰি পিতামহ ভীষ্মই যেতিয়া পৰিচয় কৰি দিলে, এইজন নৰ নহয়, এইজন নাৰায়ণ, এইজন বসুদেৱ আৰু দৈৱকীৰ পুত্ৰ নহয়, এয়া বসুদেৱ আৰু দৈৱকীৰ আজীৱন জীৱনটোৰা সাধনাৰ ফচল, এইজন বাসুদেৱ কৃষ্ণ তোমালোকৰ সভাসত নহয়, এইজন বাসুদেৱ কৃষ্ণ জগতৰ পিতা, এইজন বাসুদেৱ কৃষ্ণ জগতৰ স্বামী, মই অপেক্ষা কৰি আছো ইচ্ছা মৃত্যুক অতিক্ৰম কৰি ভগৱান কৃষ্ণৰ কৰুণ চৰণ যিদিনাখন মোৰ দৰ্শন হ'ব সেইদিনাখনেই মই মোৰ এই দেহৰ বন্ধনৰ পৰা ভগৱান কৃষ্ণৰ কৃপাত মুখ্যন লাভ কৰিবলৈ যত্ন কৰিম। ভাগৱতৰ প্ৰথম স্কন্ধত আমাক সেই তত্ত্ব কথা ভাগৱত শাস্ত্ৰই জনাইছে। কৃষ্ণ ভগৱান কৃষ্ণৰ তত্ত্বগত পৰিচয় ক'ত নহ'ল? মহাভাৰতত নহ'ল। মহাভাৰত ন্যায় নীতি আৰু সদাচাৰ প্ৰতিষ্ঠাৰ ব্যৱস্থা, সেইটো কাৰণে ভগৱান কৃষ্ণৰ সত্য শুদ্ধ পৰিচয় পঞ্চ পাণ্ডৱৰ সদায় লগতেই থাকিলে। কৃষ্ণ অৰ্জুনে কৃষ্ণৰ বাহুত ধৰি সখা বুলি মাতি কয়, হে সখা, তুমি মোৰ ইমান নিকট, তুমি আৰু মই অভেদ্য যেন লাগে। আৰু ধৰ্মৰাজ যুধিষ্ঠিৰে কৃষ্ণক কয়, হে কেশৱ, তোমাৰ সমান সুন্দৰ এই জগতত কোনো নাই, তোমাৰ হাঁহিয়ে মোক সদায় মোহিত কৰে, ইমান শিশুৰ দৰে তোমাৰ কোমল হাঁহি, তোমাৰ বাক্য ইমান মধুৰ, তোমাৰ বাক্য শুনি থাকিলে মই জীৱনক পাহৰি যাওঁ। আৰু ভীমে কয়, হে কৃষ্ণ, তোমাৰ অমৃতময় বাক্য আৰু দৃষ্টিত ইমান বল আছে যে মই তোমাৰ ওচৰত বাহুবলী ভীম সদায় দুৰ্বল যেন অনুভৱ হয়। আৰু অৰ্জুনে ক'লে যে মই গান্ধীপধাৰী, মই বৃত্তি প্ৰতিষ্ঠা কৰি মই গান ক্ষত্ৰিয় হৈ মই গান্ধীৱক ধাৰণ কৰিছো, কিন্তু হে মোৰ সখা কৃষ্ণ, তুমিতো সাৰংগবাণী, তুমিতো এহাতাত ভগৱানৰ তত্ত্বৰূপ তুমি বাঁহীক ধাৰণ কৰিলা, তোমাৰ শিৰৰ সৌন্দৰ্যৰ ভূষণৰূপ তুমি ময়ূৰ পৰিধান কৰিলা, তোমাৰ চৰণ সেৱাৰো মই যোগ্য নহয়। নকুল আছিলে আটাইতকৈ সুন্দৰ পঞ্চ পাণ্ডৱৰ ভিতৰত, দেখিলেই কামদেৱৰ ৰূপকো জয় পেলাব পৰা সৌন্দৰ্যৰ গৰাকী আছিলে কোন? নকুল। নকুলে ভগৱান কৃষ্ণৰ চৰণ সেৱা কৰি কৈছিলে, হে ভগৱান কৃষ্ণ, তোমাৰ চৰণৰ যি দিব্য জ্যোতি, এই জ্যোতি মোৰ মুখ পদ্মতো নাই, তোমাৰ অৰুণ চৰণৰ যি উজ্জ্বলতা, এই উজ্জ্বলতা মোৰ দেহৰ কোনো অংগতে মই কোনোদিন দৰ্শন নাপালো, হে কৃষ্ণ, তোমাৰ চৰণৰ অকণমান ধূলি ল'বৰো মই যোগ্য নহয়। আৰু সহদেৱ কোন আছিলে? সহদেৱ আছিলে শাস্ত্ৰ বিশাৰদ, সহদেৱ আছিলে সহিষ্ণু আৰু ধৈৰ্যশীল, বুদ্ধিক তেওঁ ধাৰণ কৰিছিলে। আৰু সহদেৱে তেতিয়া কৃষ্ণক কি বুলি কৈছিলে? হে বাসুদেৱ, হে কৃষ্ণ, তোমাৰ বুদ্ধি, তোমাৰ চাতুৰ্যতা, তোমাৰ জ্ঞান, তোমাৰ তত্ত্ব মই সহদেৱে একো নুবুজিলো, সমস্তজনে কেৱল তোমাকেই মাতে, সমস্তজনে কেৱল তোমাকেই বিচাৰে, পঞ্চ পাণ্ডৱক দৰ্শন কৰিম বুলি এই ইন্দ্ৰপ্ৰস্থলে কোনো নাহে, এই ইন্দ্ৰপ্ৰস্থলে সকলো আহে পঞ্চ পাণ্ডৱৰ সভাসত বাসুদেৱ কৃষ্ণক দৰ্শন কৰিবৰ বাবে। হে কৃষ্ণ, সকলোৱে তোমাকেই চাব বিচাৰে, সকলোৱে তোমাকেই পাব বিচাৰে, সকলোৱে তোমাৰ গুণকেই গাব বিচাৰে, অথচ তুমি সমস্ত অহংকাৰৰ পৰা মুক্ত,
তোমাৰ এই অহংকাৰ শূন্য তত্ত্ব তুমি মোক দান কৰি এই সহদেৱক তোমাৰ চৰণৰ সেৱক কৰি তুমি সদায় সহিষ্ণু ধৈৰ্যশীল বিনম্ৰ আৰু কোমল হ'বৰ কাৰণে তোমাৰ আশীৰ্বাদ তুমি মোক দান কৰিবা। পঞ্চ পাণ্ডৱৰ ভূপতিৰ তত্ত্বৰে ভগৱান কৃষ্ণৰ উপাসনা, ভগৱান কৃষ্ণক গোটেই জীৱনটো উপাসনা কৰিও পাণ্ডৱে চিনি পোৱা নাই এইজনেই যে জগতৰ হৰি, অনন্ত কোটি ব্ৰহ্মাণ্ডৰ একমাত্ৰ ঈশ্বৰ। ভাগৱতৰ প্ৰথম স্কন্ধত পিতামহ ভীষ্ময় ভগৱান কৃষ্ণৰ পৰিচয় দিব। আকৌ পাতা কৰ ব্যাস শুক বৈশিষ্ট প্ৰখ্যৰি ৰাজ ভীষ্মৰ আগত বসী পাতি কৃষ্ণক দেখিয়া যেন পাইল নিধি খাদৰে আগত আনি বখাইল ঘৰে পাদ্যজ্ঞ ধূপ দীপ লিখিত তোমাৰ
আমাক ভাগৱতৰ প্ৰথম স্কন্ধৰ ভীষ্ম মুখ্যন উৎসৱৰ পদে আমাক জনাইছে, কি জনাইছে, ভগৱান কৃষ্ণ ভীষ্মক মুখ্যন দিবৰ কাৰণে যিদিনাখন পঞ্চ পাণ্ডৱ সত্যৱতী কুন্তিমাতা দ্ৰৌপদী আদি সমস্তক লগত লৈ ভীষ্ম য'ত শয়ন কৰি আছে তালৈ যাত্ৰা কৰিব, তাত আগৰ পৰাই সভা পাতি বহি আছে কোন, বশিষ্ঠ ব্যাস দেৱঋষি নাৰদ এই ঋষিসকল তাত বহি আছে, সুখ দেৱঋষি ব্ৰহ্মঋষি সমস্তখিনিয়ে ভীষ্মক বেৰি আছে, কিয়, ভীষ্ম এজন পৰম বৈষ্ণৱ, বৈষ্ণৱ আৰু বিষ্ণু এক তত্ত্ব, আমি ভগৱান বিষ্ণুক কেতিয়াও এই মায়াৰ দৃষ্টিৰে দৰ্শন নেপাওঁ। পঞ্চ পাণ্ডৱক কৃষ্ণই তত্ত্বৰূপত দৰ্শন দিছিলে, দেহ ৰূপত দৰ্শন দিয়া নাই, কিয়, কৃষ্ণ বুলি বনৰ মাজত বিচাৰিলেও কৃষ্ণক পাই যায়, ইন্দ্ৰপ্ৰস্থত কুন্তিমাতাই স্মৰণ কৰিলেও কৃষ্ণক পাই যায়, আৰু যদি জৰাসন্ধই ৰাজ্য আক্ৰমণ কৰিবলৈ আহে তেতিয়াহ'লে তাৰকাৰ প্ৰজাই স্মৰণ কৰিলেও কৃষ্ণক পাই যায়, কৃষ্ণ কি, কৃষ্ণ হ'ল নাৰায়ণ, নিগুণ হৰিয়ে দেহৰূপী তত্ত্বলৈ আহি ভগৱানৰ তত্ত্বক তেওঁ বুজাবৰ কাৰণেহে কৃষ্ণ ৰূপত দৈৱকীৰ নন্দন হৈ এই ভূমিভাগত তেখেতে লীলা কৰি দেখুৱাইছে। আমাৰ জীৱনৰ সৎসংগ কোন, আমাৰ প্ৰাণ, সেইটো কাৰণে মাধৱ মহাপুৰুষে নামঘোষাত ঘোষিছে কি বুলি, প্ৰাণ প্ৰভু পীতাম্বৰ, আমাৰ প্ৰাণেই পীতাম্বৰ ৰূপী হৰিৰ তত্ত্ব, এই প্ৰাণৰ তত্ত্বৰ লগত ইন্দ্ৰিয়ক বশ কৰিব পৰাৰ শক্তি আৰু সামৰ্থ্য সদায় নিৰ্বাহ হৈ আছে, সেইটো কাৰণেই ভীষ্মৰ কাষত দিব্য ৰূপত বহিলে কোন, বশিষ্ঠ, বশিষ্ঠ দেখি প্ৰাণৰ তত্ত্ব হৈ বহিছে, আৰু পিতামহ ভীষ্মৰ কাষত বহিছে কোন, দেৱঋষি নাৰদ, নাৰদ হল ভগৱান কৃষ্ণৰ অন্তৰ্মুখী ঈশ্বৰ তত্ত্ব, এইটো কাৰণে কি দৈৱিক সমস্ত গুণক গীতেৰে সৈতে তেওঁ প্ৰকাশ কৰে, নাৰদৰ দেহেই হল এখন দিব্য বীণা, এই বীণা তাৰ হল ভগৱান কৃষ্ণৰ পবিত্ৰ নাম, সেইটো কাৰণেই নাৰদ সদায় অন্তৰ্মুখী হৈ ঈষত ঈষত হাঁহিৰে ভগৱান কৃষ্ণৰ গীত গায়, গোবিন্দৰ তত্ত্বত অখণ্ডিত আনন্দ লাভ কৰি থাকে, এই মনৰ ঐত্যান্তিক সুখৰ তত্ত্ব হল দেৱঋষি নাৰদ, সেইটো কাৰণেই মনৰ কৃষ্ণ তত্ত্বৰ সুখ দেৱঋষি নাৰদ ৰূপ ক'ত দৰ্শন পালে, পিতামহ ভীষ্মৰ কাষত দৰ্শন পালে, এই সমস্ত শাস্ত্ৰক প্ৰণয়ন কৰি জগতৰ শ্ৰীহৰি কৃষ্ণৰ গুঞ্জ আৰু লীলাৰ তত্ত্বৰে বৈকুণ্ঠৰ বৈভৱক এই মত্যলে শাস্ত্ৰৰ ৰূপত বোৱাই অনা বেদব্যাসৰ প্ৰণয়ন ৰূপী তত্ত্বও এক তত্ত্বৰূপ, এইটো কাৰণে তাত পিতামহ ভীষ্মৰ কাষত থাকিল কোন, বেদব্যাস, বেদৰ ব্যাসৰূপী বিস্তৃতি প্ৰণয়ন ৰূপী তত্ত্ব বৈষ্ণৱৰ বুদ্ধিৰ লগতো সদায় প্ৰতিষ্ঠিত, সেইবাবেই দেৱঋষি ৰাজঋষি আৰু টিকালজ্ঞ ঋষি এই তিনিওজনেই পিতামহ ভীষ্মৰ ওচৰত লগ দিলেহি, আমাৰ আত্মা হল ঈশ্বৰ তত্ত্ব,
ঈশ্বৰ তত্ত্বৰ সান্নিধ্য ঋষিময় সাধনাৰ তত্ত্ব। এইটো কাৰণেই য'ত সাধনা আছে তাত কৃষ্ণ আছে, য'ত সাধনা আছে তাত ঈশ্বৰ আছে, য'ত সাধনা আছে তাক ভগৱান কৃষ্ণ বস্তুৰ প্ৰকট দৰ্শন লাভ হয়। সেইবাবে পঞ্চ পাণ্ডৱ স্বৰূপ পাৰিষদসকলক লগত লৈ বৈকুণ্ঠপতি কৃষ্ণই ভগৱান স্বৰূপ ঈশ্বৰ তত্ত্বক দৰ্শন দি পিতামহ ভীষ্মক জীৱনৰ মুখ্য সুখৰ আনন্দ দান কৰি সমস্ত জনকে কন্দুৱাইছে। কোনে কান্দিছে? সত্যৱতীয়ে কান্দিছে, কুন্তীয়ে কান্দিছে, পাঞ্চালীয়ে কান্দিছে, কান্দিছে পঞ্চ পাণ্ডৱে। এই জীৱনটো আমি কান্দি কান্দি লাভ কৰিছিলোঁ নে নাই? জীৱনৰ অৰ্থই হ'ল দুখ, জীৱনৰ অৰ্থই হ'ল যান্ত্ৰণা, জীৱনৰ অৰ্থই হ'ল বিষাদ। এই সমস্ত দুখ যান্ত্ৰণা আৰু বিষাদক ভগৱান কৃষ্ণৰ প্ৰসাদৰূপী পৰম তত্ত্বলৈ যি লৈ গ'ল, এয়াই হ'ল ভীষ্মৰ মুখ্য তত্ত্ব। ঈশ্বৰৰ চৈতন্য গুণময় যশ আৰু লীলাক সাক্ষাৎ কৰাৰ ব্যৱস্থা পিতামহ ভীষ্মই আঙুলি টোৱাই পঞ্চ পাণ্ডৱক পৰিচয় দিলে। ও ধৰ্মিষ্ঠ বলিষ্ঠ ধনু ধাৰকি জনৈ অ জেহি কৰে ঈশ্বৰে সে হিষে তুই ঈশ্বৰ চেষ্টাক জানে কমন মহন্তে এ বহমাহৰ মুহ যায় যা কবি চাৰন্তে অচিনাই বেলা গিলা ভ্ৰীষ্মে মেলি আঙ্গুলি অ এহন্তে ঈশ্বৰ কৃষ্ণ কালু আবুলি এ সম্পত্ৰিয়া সন্ত হৈয়া দৈব কীৰ্তন অ আনতে হুই জগতৰে সৃষ্টি স্থিতি লয় কোটি ব্ৰহ্মাণ্ডৰ নাথ এতে মৰি হে মায়ায়ে লোকক মুহি আছে সদ মৰি হে কিনো পাণ্ডু পুত্ৰ তোমাৰ হাৰ মহাভাগ ও পাইলা হাগিহতে হেন ঈশ্বৰ কলাক এ পাঞ্চাদূত কৰা কতো সাৰথি ৰথ ও মন্ত্ৰী হুঁয়া বুজান্ত মান্য যেন এ আহান চৰণে আবে চিত কৰি থিৰ হে কৰা প্ৰতিপাল প্ৰজা ৰাজা যোধি পাণ্ডৱৰ আজীৱন ভুলৰ সংশোধন পিতামহ ভীষ্মই কৰি দিলে। এইজনেই মহাকাল, এইজনেই বৈকুণ্ঠপতি। সম্প্ৰতি তেওঁ দৈৱকীৰ নন্দন হৈ তোমালোকক তেওঁ বিষ্ণুৰ মায়াৰে মোহিত কৰি ঈশ্বৰ বুলি জনাৰো সুযোগ নিদিলে। হে পঞ্চ পাণ্ডৱ, হে মোৰ নাতিসকল, তোমালোকৰ ভুল কেৱল এটাই হৈছিল, বোলে কি অনন্ত কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰজনক তোমালোকে হেনোবাৰ দূত কৰিলা, অনন্ত কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰজনক
কান্ধত ধৰি তোমালোকে নিজৰ বন্ধু বান্ধৱ জ্ঞান কৰিলা। অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰি সেই বাসুদেৱ কৃষ্ণ তোমালোকে সাৰথি কৰিলা। এনেকুৱা ধৰণৰ ভুল আৰু জীৱনত কেতিয়াও নকৰিবা। এইজনেই তোমাৰ কালৰূপী আয়ু ৰেখা, তোমাৰ জীৱনৰ জৰীৰ তত্ত্ব, জন্মৰ পৰা মৃত্যুলৈকে আত্মাৰূপী শিশিকে হৈ এইজনেই তোমাৰ লগত বাস কৰি আছে। এইজনক সাৰথি সভাসদ আৰু দূত হিচাপে পাচনি নধৰিবা। এইজনক সদায় তোমালোকে আশ্ৰয় কৰিবা কি বুলি, অনন্ত কোটি ব্ৰহ্মাণ্ডৰ সৃষ্টি স্থিতি লয় এই তিনিওটা তত্ত্বৰ একমাত্ৰ স্বামী বুলি। ভগৱান কৃষ্ণস্বৰূপ ঈশ্বৰৰ তত্ত্বগত পৰিচয় পিতামহ ভীষ্ময় ভাগৱতৰ প্ৰথম স্কন্ধত পঞ্চ পাণ্ডৱক দান কৰি আমাৰ পুণ্যময় বৃত্তিবিলাক পঞ্চ পাণ্ডৱ হওক, মনৰ শুদ্ধ সাত্বিক বৃত্তি কুন্তি হওক, মনন চিন্তন আৰু ভাৱ সংস্কাৰ মাতৃ হওক, আত্মাৰ তত্ত্ব যুধিষ্ঠিৰ হওক, মনৰ বুদ্ধি ভীম হওক, আত্মদৰ্শন অৰ্জুন হওক, ন্যায় নীতি সদাচাৰ নকুল হওক, সৎসংগৰূপী ঈশ্বৰৰ বিনম্ৰ সাধনা সহদেৱ হৈ জগতৰ শ্ৰীহৰি কৃষ্ণ তত্ত্বৰ জন্মৰ পৰা মৃত্যুলৈকে নিৰন্তৰ উপাসনা হওক, নিৰন্তৰ উপাসনা হওক, নিৰন্তৰ উপাসনা হওক। এই ভীষ্মৰূপে ভ্ৰমিত আমাৰ এই ভীষণ জীৱনবিলাকৰ কৃষ্ণস্বৰূপ তত্ত্বৰ উপাসনাৰ যোগেদি মুখ্যৰূপী কৃষ্ণৰ চৰণ পদ্মত লীন যায় যাতে। হে কৃপালু বাপ বান্ধৱ আই সমস্ত, দিলীপ বৰুৱা বাপৰ আজ্ঞা, আপোনালোকৰ চৰণ সেৱা 9:30 আসনৰ পৰা অব্যাহতি আৰু 9:29 সময় হৈছে। ভগৱান কৃষ্ণ হ'ল মহাকাল, মহাকালৰ আজ্ঞা আৰু ভকতৰ আজ্ঞা একেই। আমিও আজি আপোনাসৱৰ চৰণৰ এজন সেৱক, নাজানো ভাগৱত নাজানো গীতা, ভগৱান কৃষ্ণৰ চৰণ সেৱা সুখৰ যি আনন্দ, এই আনন্দ আপোনাসৱৰ মাজত আজি আমি সাক্ষাৎ কৰিলোঁ। নাম শুনি আছো খুব সুন্দৰ ভাগৱত পাঠ আৰু ব্যাখ্যা কৰে বুলি। আমি পুৰন্দৰ হাজৰিকা বাপৰ লগত নামেৰে পৰিচয় বহুত দিনতেই হৈছে, কিন্তু কায়িকভাৱে আমাৰ পৰিচয় হোৱা নাছিলে। আজিও অনুষ্ঠান ভাগত তেখেতৰ লগতো আমাৰ আজি পৰিচয় হ'ল। দৈৱকী নন্দনৰ ইয়াক কৃপা বুলি ভাবি সমস্ত বাপ বান্ধৱৰ চৰণত সেৱা জনাই এই অনুষ্ঠানৰ আজিৰ আসনৰ পৰা আমি অব্যাহতি ল'বৰ কাৰণে সেৱা ধৰিছোঁ কৃষ্ণ।